তো বন্ধুগণ আপুনি যদি এনেদৰে ভিডিও আপুনি এডিট কৰিব খোজে তো কেনেদৰে এডিট কৰিব মই আপোনাক দেখাম যে কেনেদৰে এনেদৰে ভিডিও আপুনি এডিট কৰিব পাৰিব। তো বন্ধুগণ বলক ভিডিওটো আৰম্ভ কৰোঁ। তো বন্ধুগণ পোনপ্ৰথমে ওপেন কৰক কাইনমাষ্টাৰ ওপেন হোৱাৰ পিছত দেখাইছোঁ। তো কাইনমাষ্টাৰ ওপেন হোৱাৰ পিছত আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত প্লাছ চিনত ক্লিক কৰক। তাৰপিছত আপোনালোকে ৰেচিঅ' সিলেক্ট কৰি তাৰপিছত আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত আপুনি সিলেক্ট কৰক এখন ভিডিঅ' লাগিব, মোশন বেকগ্ৰাউণ্ড ভিডিঅ'। তো এই বেকগ্ৰাউণ্ড ভিডিঅ'টো আপোনালোকক কমেণ্টত মই পিন কৰি দিম, তাতে আপোনাৰ লিংক পাব, তাৰপৰা ডাউনলোড কৰি ল'ব আপোনালোকে। তো বন্ধুগণ এনেকুৱা আপোনালোকে প্ৰথমতে ভিডিঅ'টো লৈ ল'ব লাগিব। তাৰপিছত আপোনালোকে মিডিয়াত যাব, লেয়াৰত ক্লিক কৰি মিডিয়া, তাৰপিছত আপোনালোকে এটা বগা বেকগ্ৰাউণ্ড ল'ব লাগিব। আপোনালোকে ভিডিঅ'টোৰ হিচাপত আপোনালোকে যেনেকুৱা চাইজ ৰাখিব বিচাৰে আপোনালোকৰ ইচ্ছা, তো এনেকুৱা ৰাখিলে তাৰপিছত আপোনালোকে লেয়াৰত ক্লিক কৰক, মিডিয়াত যাওক, তাৰপিছত আপোনালোকে এটা বেকগ্ৰাউণ্ড ব্লেক বেকগ্ৰাউণ্ড এটা লৈ লওক। তাৰপিছত থ্ৰী ডটত ক্লিক কৰি তাৰপিছত আপোনালোকে চেণ্ড বেকগ্ৰাউণ্ডত আপোনালোকে তো আপোনালোকে বেকগ্ৰাউণ্ডটোত এনেকুৱা চেণ্ড কৰি দিব। তো আপোনালোকে এতিয়া এনেকুৱা মিলাই ল'ব, আপোনালোকে মিলাই ল'ব লাগিব। তো আপোনালোকে যেনেকৈ আপোনালোকৰ মন পচন্দ আপোনালোকে মিলাই ল'ব ভালদৰে। তো বন্ধুগণ এনেদৰে আপোনালোকে মিলাই ল'ব। তাৰপিছত ইয়াতে আপোনালোকে আৰু লেয়াৰত ক্লিক কৰিব, তাৰপিছত ইফেক্টত ক্লিক কৰিব, তাৰপিছত আপোনালোকে বেছিক ইফেক্ট ল'ব লাগিব, যিটো হয় ব্লাৰটো আপোনালোকে এনেকৈ কৰি ইটো আপোনালোকে চেণ্ড টু বেকটোত আপোনালোকে কৰিব লাগিব, চেণ্ড কৰি দিব লাগিব। তো আপোনালোকে দেখা হৈছে চেণ্ড টু বেকগ্ৰাউণ্ডত গুচি গ'ল, বেগত গুচি গ'ল। তো তাৰপিছত আপোনালোকে যদি শ্বেডো যিটো বনাই হয়, তো এনেকৈ বনাই ভিডিঅ' শ্বেডো, তো এনেকৈ আপোনালোকে কমাব পাৰে, বঢ়াব পাৰে। তো মোৰ হিচাপত 3 ৰাখিলে বহুত ভাল। তো এনেদৰে আপোনালোকে এইটো ভিডিঅ'ৰ হিচাপত ভিডিঅ'ৰ ডিউৰেশ্যন যিমান আছে আপোনাৰ এইখিনি আপোনালোকে ভিডিঅ'টো টানি দীঘল কৰি ল'ব। তাৰপিছত আপোনালোকে ভিডিঅ'টো ইনপুট কৰিব লেয়াৰৰ পৰা মিডিয়াৰ পৰা আপোনালোকে য'ত ভিডিঅ'টো আছে চিলেক্ট কৰি তাৰপিছত আপোনালোকে ভিডিঅ'টো লৈ ল'ব। মই এইটো ভিডিঅ' লৈ ল'লোঁ। তো আপোনালোকে দেখা পাইছে এনেকৈ এই ইয়াতে মিলাই ল'ব আপোনালোকে। তো এনেকৈ মিলাই ল'ব আপোনালোকে, এনেকৈ মিলাই ল'ব। তো আপোনালোকে দেখিব হৈছে এনেকৈ আপোনালোকে মিলাই ল'ব। মিলাই লোৱাৰ পিছত আপোনালোকে দেখিব পাৰে ৰিজাল্টটো চাই লওক। তো ভিডিঅ'ৰ এইখিনি গুচি গৈছে, বেছি টানিব লাগিব, যিমান টাইমত লাগে এনেকৈ আপোনালোকে দীঘল কৰিব লাগে, যিমান টাইমত লাগে আপোনালোকৰ ভিডিঅ'। তো আপোনালোকে এনেকৈ টানিব লাগিব। তো মই কম হৈছে, তো মই দেখাই দি আছোঁ সম্পূৰ্ণ। তো আপোনালোকে দেখিব পাইছে এনেকুৱা হৈ যাব। আকৌ একবাৰ প্লে কৰি আপোনালোকক দেখাওঁ। আপোনালোকে এডিট কৰিব পাৰে। তো বন্ধুগণ মই আৰু বহুত ৰকমৰ এডিট ভিডিঅ' মই এই চেনেলত লৈ আহি আছোঁ। তো যদি আপোনালোকে ভিডিঅ'বোৰ চাব বিচাৰে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আশা কৰিছোঁ আজিৰ ভিডিঅ' আপোনালোকক ভাল লাগিছে। তো আজিৰ ভিডিঅ' এইখিনিয়ে।